নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ইতিমধ্যে থাম্বনেলটো চাই গমেই পাইছা যে মই আজি চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ নিয়ৰ কবিতাটি তোমালোকক পাঠ কৰাম। চ' তেন্তে দেৰি নকৰি যিটো আৰম্ভ কৰোঁ। নিয়ৰ মুকুতা মণিটি পাহিত জিলিকে ফটিক পানীত থোৱা নিশাৰ তৰা এটি সুৰিহে আছে সুৰগত টোপনি যোৱা নিজম আকাশৰ নিচুক কথাটি হিয়াত থৈছে হাঁচি কোন কাহিনীৰ সপোন দেখিছে কোনে হাঁহিছিল নাচি ফুলনিত কোনে নিশা নাচিছিল ছিগি ৰৈ গ'ল মণি ৰঙিলীৰ ভাৱ হাঁহি নাচনৰ ৰলছিল এই কণি ৰাতিৰ হিমালী জোনৰ নিফুট হাঁহিৰে থৈছে হানি পুৱাৰ হিঙুলি বেলিটিলৈ চাই এটুপি চকুৰ পানী নিয়ৰ কলিৰে শুভে ফুলজুপি চাইছ ভাৱতে ভাই হাই কি বিষম পেলালে বায়ুৱে জোকাৰি ফুলৰ পানী। আশা কৰোঁ ভিডিঅ'টো চাই তোমালোকে ভাল পালা, আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। আৰু যদি তোমালোকে ভিডিঅ'টো নতুনকৈ চাইছা তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'বা, কাৰণ মই অসমীয়া সাহিত্যৰ বিষয়ে এনেদৰে ভিডিঅ' আগবঢ়াইয়ে থাকোঁ। চ' যদি তোমালোকে ছাবস্ক্ৰাইব কৰি থোৱা তেনেহ'লে পৰৱৰ্তী ভিডিঅ'বিলাকো তোমালোকে যেতিয়া মই আপডেট কৰি থাকিম তেতিয়া তোমালোকে পাই যাবা। চ' আজিলৈ ধন্যবাদ।